মাঘৰ বিহুটো পালেহিয়ে, গতিকে কেইটামান পিঠা বনালোঁ। নাৰিকল দিয়া হেঁচা পিঠা, তিল পিঠা বুলিও কয়, তিল দিয়া নাই, এইটো নাৰিকলহে দিছোঁ। সেয়া মই নাৰিকল আৰু চেনীৰে একদম শুকানকৈ ভাজি লৈছোঁ। নাৰিকল চেনী খুব শুকানকৈ একদম ধুনীয়াকৈ শুকান মোৱাকৈ ভাজি ল'ব লাগে, বহুদিন থাকে পিঠাটো। মই এইদৰেই বনালোঁ, তিনিকুণীয়া কৰি বনালোঁ কেইটামান, তিনিকুণীয়া কৰি বনালোঁ। পিঠাটো খাই ভাল লাগে, নাৰিকল দিয়া খুব ভাল লাগে। আপোনাকে মই বনাইছোঁ, আপোনালোকে চাবচোন বাৰু, এই তিনিকুণীয়া পিঠাটো বনাইছোঁ আৰু বনাইছোঁ, নাৰিকল দিয়া কেইটামান বনাই লৈছোঁ। গতিকে মই এই আগতে বনোৱা ভিডিঅ' অকণমান যোগ কৰি ইয়াত দি দিছোঁ, আপোনালোকে ভিডিঅ'টো শেষলৈকে ধুনীয়াকৈ চাব। পিঠাটোতো নানান প্ৰকাৰে বনাব পাৰি, এনেকৈ চেকিও বনাব পাৰি, হেতায়ো বনাব পাৰি, হাতেৰেও বনায়, কেইবাটাও পদ্ধতি আছে। মই কিন্তু হেতাই বনোৱা পদ্ধতিটোহে ভাল পাওঁ। এই চাকনি দি বনালে আপোনালোকে যিমান পাৰে সিমান দীঘল কৰিব পাৰে পিঠাটো, কিন্তু বহুত আকৌ পিঠা আধাহে খাই আধা পেলাই দিয়ে, গতিকে ইমান দীঘল পিঠা আপোনালোকে যেনেকৈ বনায়, কিন্তু নতুন নতুন শিকাসকলে চাকনি দি বনাব পাৰে। একেবাৰে সহজ বনাবলৈ, এইটো বহুত দীঘল দীঘল আৰু মিহি মিহি হয়, বৰ ধুনীয়া হয় পিঠাটো। মই 1 কেজি ৰঙা চাউল, 1 কেজি বগা চাউল তিয়াইছিলোঁ, এয়া তাৰপৰা খুন্দি ল'লোঁ। মিক্সিত খুন্দিলে পিঠাগুড়ি চাকনি এখনে বনাবলৈ একেবাৰে সহজ। যদি আপোনালোকে হেতাই বনাবলৈ বা হাতেৰে বনাবলৈ অকণমান শুকান যেন দেখে, তেতিয়াহ'লে অকণমান পানীখিনি আকৌ চালি দিব, একদম ধুনীয়া হৈ যায়। তাৰপৰা অলপমান হেঁচি হেঁচি এনেকৈ থৈ দিব, তাৰপৰা লাহে লাহে বনাই দিব। এতিয়া মই নাৰিকল আৰু গুড়েও বনাইছোঁ, আৰু নাৰিকল আৰু চেনী, এয়া নাৰিকল আৰু চেনী ধুনীয়াকৈ শুকান কৰি ভাজি লৈছোঁ। এইদৰেও পিঠা বনাব পাৰি। এতিয়া তিনিচুকীয়া, এই তিনিচুকীয়া পিঠাও কেতিয়া খাবলৈ মন যায় নহয়, নহয় জানো? আপোনালোকে এইদৰে বনাই আছে নাই বাৰু? জোনটোতেও বনায়েই, এই খাৰু পাতত পিং এটাও থাকিলে দাও, এইদৰেদি এইটো যদি অকণমান এই ভগা নিচিনা হয়, অকণমান হেঁচা মাৰি দিব, এনেকৈ লাগি ধৰিব। এনেকৈও মই কেইটামান বনাই দিলোঁ। কেতিয়াবা কেতিয়াবা দীঘলীয়া ঠাইত এনেকৈও খাবলৈ মন যায়। আপোনালোকে এইদৰেই বনাই চাবচোন। মই এই হেতাখনে পিঠা বনাই বেছি ভাল পাওঁ আৰু ফটাফট হয়ও। এয়া নাৰিকল, এয়া তিল, গুড় আৰু নাৰিকল তিনিটা আছে। কাপোৰ এখনে প্ৰত্যেকটো পিঠাৰ দুৰি মোহাৰি থাকিব লাগে জেগাটো। অকণমান যেতিয়া আগৰ পিঠা ৰৈ যায় তেতিয়াহ'লে দেৱা দেৱা লাগি যাব। আৰু এই পিঠা বনালে সদায় জুইকুৰা কমাই ল'ব লাগে, বেছি জুই থাকিলে বেয়া, পটককৈ দেই যায়। এয়াও খুব পাতল হয়, হেতাৰে বনালেও বহুত পাতল হয়, বহুত পাতল হয়। হাতেৰে বনালে অৱশ্যে পাতল কৰিব নোৱাৰি, পুৰে নহয় হাতখন। ইয়াত তিল, গুড় আৰু নাৰিকলো আছে, ভজা নাৰিকল। এইখিনি সম্পূৰ্ণ ভাজি ল'ব লাগে, তেতিয়া পিঠাটো বহুত মাহ থাকে, একোৱেই নহয়, একোৱেই নহয় পিঠাটো, বৰ ধুনীয়া হৈ থাকে বহুত দিনলৈ। তাৰপৰা তাত এইফালে কেৰাহী এখন জুইকুৰা কমাই ইয়াৰ ওপৰতে দি লাহে লাহে হৈ থাকিব। তেতিয়া এইটো চাকনিয়ে দি বনোৱা তাৰোপাতে উলিয়াইছিলে প্ৰথম প্ৰথম, বৰ ধুনীয়া পদ্ধতি উলিয়ালে, এইটো আগতে ভবাই নাছিলোঁ কোনেও। খুব ধুনীয়াকৈ বনাব পাৰি দীঘল। এইটো আকৌ সেউজীয়া ৰং অকণমান দিছিলোঁ, এই ৰং দিলে পিঠাটো খাবলৈ বেয়া, ৰং দিয়ে চাউলবোৰ ৰঙীন চাউলৰ। এনেই আমাৰ থলুৱা যিটো বগা চাউল বা ৰঙা চাউল যিটো আমাৰ অসমত হয়, তাৰ পিঠাটো খাবলৈ বৰ ভাল লাগে। সেইটো পিঠাহে মই বনাওঁ বেছিভাগ, সেইটো খাই ভাল লাগে। এইবোৰ আজিকালি ঢেৰ ৰং বিৰঙৰ চাউল ওলাইছে নহয়, ৰঙা, নীলা, সেউজীয়া, গুলপীয়া ঢেৰ। গতিকে ভিডিঅ'টো চাই যদি ভাল লাগিছে, লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব। আহিছোঁ, পুনৰ আহিম, এতিয়া বিহু বহুত কিবা বনাব লাগিব। নমস্কাৰ।